গুৱাহাটী বিমান বন্দৰত অঘটন। খহি পৰিল টাৰ্মিনেলৰ চিলিং। কথমপি প্ৰাণ ৰক্ষা পৰিল যাত্ৰীৰ। বিমান বন্দৰৰ ভিতৰত সোমাল হুৰা হুৰে পানী। দেওবাৰে বিয়লি বৰঝাৰ বিমান বন্দৰৰ টাৰ্মিনেলত যাত্ৰাৰ বাবে অপেক্ষা কৰি আছিল বহু যাত্ৰী। সেই সময়ত বাহিৰত ধাৰাষাৰ বৰষুণ, ধুমুহা, শিলাবৃষ্টি। টাৰ্মিনেলৰ ভিতৰত প্ৰস্থান কৰা যাত্ৰীৰ ভিৰ। কিন্তু হঠাৎ এয়া কি হ'ল? টাৰ্মিনেলৰ প্ৰস্থান দ্বাৰৰ ওপৰৰ চিলিঙৰ এটা অংশ খহি পৰিল। কথমপি ৰক্ষা পৰে তলত বহি থকা কেইবাজনো যাত্ৰী। আৰু তাৰ পাছতে জলমগ্ন হৈ পৰে বিমান বন্দৰটো। লগে লগে যাত্ৰীসকলৰ মাজত এক ভুৱা ধোৱাময় পৰিস্থিতিৰ সৃষ্টি হয়। যিটো ছালখন, তাৰমানে ৰূফটো, ৰূফটো আপোনাৰ ইনক্লাইন, আমাৰ অসমৰ আৰ্হিৰ নিচিনা নহয় জানো, দুইফালৰ পৰা তাৰমানে আপোনাৰ আহি পেলাই য'ত পানীখিনি পৰেহি, আমাৰ নাওৰাখন বুলি যে কওঁ, সেই নাওৰাখনেদি পানী বৈ যোৱা ক্ষমতাৰ বহুত বেছি পানী তাত জমা হৈ গ'ল, যাৰ ফলত সেই পানীখিনি অভাৰফ্ল' হৈ বাগৰি পেলাই ফলছ চিলিঙৰ ওপৰত পৰি গ'ল। এ চি পি পেনেল বুলি কয়, এলুমিনিয়াম কম্প'জিট পেনেল, তাৰ ওপৰলৈ বাগৰি গ'ল, যাৰ ফলত তলতো বৰষুণ হোৱাৰ নিচিনা এটা সৃষ্টি হ'ল। সেইটো দুঠাইত হৈছিলে, টাৰ্মিনেল বিল্ডিঙৰ ডমেষ্টিক ডিপাৰ্চাৰৰ সেই অঞ্চলটোত হ'ল, আৰু বাহিৰত, বাহিৰততো বতাহো আছিল, সেই বতাহ আৰু এই পানী দুয়োটা মিলি পেলাই আঠখন এ চি পি পেনেল খোল খাই গ'ল। ঘণ্টাত 80 কিলোমিটাৰ বেগত আহিছিল বতাহ। স্বাভাৱিক পৰিমাণতকৈ অধিক বৃষ্টিপাত হৈছিল। ৰানৱেত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল। 100খনকৈ বিমানৰ পথ সলনি কৰিবলগীয়া হয়। এয়া চাওক আজিৰ দৃশ্য। এতিয়াও একেদৰে ওলমি আছে চিলিঙৰ ভগা অংশ। এই বিশাল অংশটোৱেই কালিৰ দিনটোত বৰষুণত খহি পৰিছিল। সৌভাগ্যক্ৰমে কোনো লোক হতাহত নহ'ল। 1998 চনতেই নিৰ্মিত পুৰণি টাৰ্মিনেলৰ বিসংগতিৰ বাবেই এই দুৰ্ঘটনা ঘটা বুলি দাবী কৰিছে বিমান বন্দৰৰ মুখ্য কাৰ্যবাহী বিষয়া উৎপল বৰুৱাই। এইটো পুৰণা 1998 চনত বনোৱা হেৰি আছিলে, নিৰ্মাণ কৰা টাৰ্মিনেল ভৱন আছিলে। তাৰপিছত 2017-18 চনত আৰু এডোখৰ তাত এক্সটেনশ্যন কৰা হৈছিলে, সম্প্ৰসাৰণ কৰা হৈছিলে। গতিকে এইটো তেনেকৈ কৰি থকা, তেনেকৈ চলাই থকা এটা টাৰ্মিনেল বিল্ডিঙহে। গতিকে ইয়াত হোৱা দুৰ্ঘটনাটোৰ আকৌ পুনৰাবৃত্তি হ'ব বুলি ভবাটো মই কোনো যুক্তি নেদেখোঁ। এই হঠাতে কেনেকৈ আমি এই পানী ধাৰণ কৰাৰ ক্ষমতাটো বঢ়াব পাৰোঁ, কিবা পাইপ চাইপ লগাই দিলে হয় নেকি, সেইবুলি ভাবি পেলাই আমি দিল্লীৰ এখন খুব এনেকুৱা ডিজাষ্টাৰ মেনেজমেণ্ট কৰা এখন ফাৰ্মৰ লগত কথা পাতি 3জন ইঞ্জিনিয়াৰ কাইলৈ আমাৰ ইয়ালৈ আহিব। তেওঁলোকে আমাক দিহা পৰামৰ্শ দিব কেনেকৈ কি কৰিব লাগে আৰু সেইমতে কৰিম। বিমান বন্দৰটোৰ নৱনিৰ্মিত টাৰ্মিনেলটো মুকলি হ'লে যাত্ৰীসকলৰ সমস্যা বহুলাংশে হ্ৰাস পাব বুলি জনাইছে বিষয়াগৰাকীয়ে। নতুন টাৰ্মিনেলটোৰ নিৰ্মাণৰ আমি দায়িত্বটো এয়াৰপৰ্ট অথৰিটিৰ পৰা আমি গ্ৰহণ কৰিছিলোঁ, আৰু সেইটো 22 চনৰ এপ্ৰিল মাহৰ পৰা আৰম্ভ হৈছিলে। যুদ্ধকালীন ক্ষিপ্ৰতাৰে কাম হৈ আছে, আপোনালোকে নিজেই গ'লে দেখিব, ৰূফখন হৈ গ'ল, এতিয়া ভিতৰত থকা কামবিলাকৰ কাম আৰম্ভ হৈছে। সেইখিনি 6 মাহমানৰ ভিতৰত যদি কমপ্লিট হয়, আমি ভাবোঁ যে ডিচেম্বৰৰ ভিতৰত আমি সম্পূৰ্ণ কমপ্লিট কৰিব পাৰিম, আৰু হয় ডিচেম্বৰ আৰু নহয় সেই সিদ্ধান্তটো আমি ল'ব নোৱাৰোঁ, সেইটো হয়তো মানে এপ্ৰ'প্ৰিয়েট অথৰিটিক জনোৱা হ'ব। মুঠতে অহা বছৰলৈ এনেকুৱা দিনত আপোনালোকে যদি বিমান যাত্ৰা কৰে, আপোনালোকে নতুন টাৰ্মিনেলে দি যাব, সেইটো মই ন দি ক'ব পাৰোঁ। দেওবাৰৰ দুৰ্ঘটনাৰ পাছত কেইবাটাও অত্যাধুনিক মেচিন বিকল হৈ পৰাৰো অভিযোগ উঠিছে। আজাৰাৰ পৰা বিকাশ দাসৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।